নমস্কাৰ পোশাক ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমি হাতে বোৱা হেণ্ডলুমৰ টচ কটনৰ মেখেলা চাদৰ। ল'ব পাৰিব মাত্ৰ 4,500 টকাত, 4,500ত ল'ব পাৰিব। এইখন চাব পাৰে চাদৰখন, গোটেই ডুৱেল টনত আছে কালাৰটো। এইখন চাদৰ থাকিব আৰু এইখিনি থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি। পিংক কালাৰ সূতাৰে কাম কৰা হৈছে আৰু চাদৰৰ কালাৰটো কাপোৰযোৰৰ বহুতেই ধুনীয়া। কালাৰটো আনকমন হয় আৰু গোটেই গাতে বুটা দিয়া আছে আৰু পিংক কালাৰ সূতাৰে আৰু হোৱাইট সূতাৰে মিনা কৰা হৈছে। এইখন থাকিব মেখেলাখন, মেখেলাখনতো ঠিক তেনেকৈয়ে কাম কৰা হৈছে। আৰু লগতে থাকিব ব্লাউজৰ পিচটো, এইটো ব্লাউজৰ পিচৰ হাতত এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 4,500ত, 4,500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ চি গ্ৰীণ কালাৰত আছে, কপাৰ গুণা আৰু ব্লেক সূতাৰে কাম কৰা হৈছে। এখন চাদৰ থাকিব, পিয়ৰ টচ আৰু কটনত কৰা হৈছে এখন চাদৰ থাকিব। আৰু যদিহে আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পাই আছে, তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে আপোনালোকে চাব পাৰিব। ফেচবুক আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব। এইখিনি থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি আৰু লগত ব্লাউজৰ পিচটো থাকিব। ব্লাউজৰ পিচৰ হাতত এটা পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 4,500ত, 4,500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এইযোৰৰ কালাৰটো বহুতেই ধুনীয়া। এইখন চাদৰ আহিব, চাদৰখন চাব পাৰে। আনকমন হয় কালাৰবিলাক, ডুৱেল টনত দিয়া হৈছে কালাৰবোৰ, আমি ডুৱেল টনত কৰিছোঁ। এইখন চাব পাৰিব চাদৰখন। আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিছোঁ। গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোশাক, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়া মজিদ কমপ্লেক্স, অপজিট উইণ্ট্ৰব হস্পিটেল আৰু জাগৰণ। আৰু গুৱাহাটীতে আমাৰ আৰু এটা আউটলেট আছে, সেইটো হৈছে ফেঞ্চি বজাৰত, SRCB ৰোড ফল মাৰ্কেটৰ ওচৰত, নিউ মাৰ্কেটৰ ঠিক অপজিটত একেবাৰে লাষ্টৰ দোকানখনেই হৈছে পোশাক। আপোনালোকে আহিব পাৰে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে, অতি কম প্ৰাইজতে ল'ব পাৰে। কাৰণ কিয়, আমাৰ নিজৰ মেনুফেক্সিং হয়, হোলচেল হয়, সেইকাৰণে আমাৰ প্ৰাইজবিলাক একেবাৰে ৰিজনেবল হয়। এইখন চাব পাৰে মেখেলা, আৰু ইয়াৰ লগত ব্লাউজৰ পিচটোৰ হাতত এটা পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 4,500ত, 4,500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰতো বহুতেই ধুনীয়া কালাৰ কম্বিনেশ্যনটো চাব পাৰে। কালাৰটো অলপ লাইট মুগা কালাৰত, মানে একেবাৰে লাইট পিচ কালাৰত কাপোৰযোৰ আছে, আৰু য়েল্ল' কালাৰ সূতা আৰু হোৱাইট সূতাৰে কাম কৰিছে। আৰু য়েল্ল' সূতা দিয়াৰ কাৰণে কাপোৰযোৰ বহুতেই ব্ৰাইট হৈ উঠিছে। এখন চাদৰ চাব পাৰে, গোটেই চাদৰখনতে বুটা দিয়া হৈছে আৰু আঁচলটোত অকণমান ডাঙৰকৈ কৰা হৈছে। আৰু এইটো আহি এখন আহিব আপোনাৰ মেখেলাখন, মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে, বহুতেই ব্ৰাইট কালাৰটো কাপোৰযোৰ, বহুত ধুনীয়া। এখন মেখেলা আহিব আৰু মেখেলাৰ লগতে আপোনাৰ ব্লাউজৰ পিচটো থাকিব, আৰু ব্লাউজৰ পিচৰ হাতত এটা ডাঙৰকৈ পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 4,500ত, 4,500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ বেবী পিংক কালাৰত আপোনাৰ ছেল্ফ কালাৰ পিংক আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে। এইখন চাদৰ থাকিব। আৰু যদিহে আপোনালোকৰ আমাৰ কাপোৰবোৰ পচন্দ হৈছে যদি আপোনালোকে স্ক্ৰীনশ্বট লৈ আমাৰ স্ক্ৰীনত দিয়া হোৱাটছএপ নাম্বাৰকেইটাত পঠাই বুক কৰাব পাৰে। কিন্তু উইদাউট পে'মেণ্টত বুকিংটো কনফাৰ্ম নহয়, পে'মেণ্ট কৰাৰ পাছতহে বুকিংটো কনফাৰ্ম হয়। গুৱাহাটীৰ ভিতৰত আপোনালোকে COD কেছ অন ডেলিভাৰী ল'ব পাৰিব। অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী পাব আৰু অসমৰ বাহিৰত শ্বিপিংটো এক্সট্ৰা আহিব। আৰু আমাৰ স্ক্ৰীনত দিয়া নাম্বাৰকেইটা এবাৰ আপোনালোকক জনাই দিছোঁ। এটা নাম্বাৰ হৈছে 8403969782, আৰু এটা নাম্বাৰ হৈছে 9085077458। এই নাম্বাৰকেইটাতে আপোনালোকে কাপোৰযোৰ স্ক্ৰীনশ্বটটো লৈ পেলাই পঠাব পাৰে আৰু কাপোৰযোৰ বুক কৰাব পাৰে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 4,500ত, 4,500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ চাব পাৰে। এযোৰো আপোনাৰ লেভেণ্ডাৰ কালাৰ আৰু ৰেড কালাৰ সূতাৰে কাম কৰা হৈছে। দুটা কালাৰৰ সূতা, অৰেঞ্জ কালাৰ সূতা আৰু মানে লেভেণ্ডাৰ কালাৰ সূতাৰে কাম কৰা হৈছে। কালাৰটো ডুৱেল টোনত আহিছে। আৰু এখন থাকিব চাদৰৰ, এইখিনি থাকিব ছাইড পাৰি, এইখিনি ছাইড পাৰি থাকিব। এখন চাদৰ হয়, চাদৰৰ ডিজাইনটো অলপ আনকমন হয়, ইউনিক হয়। গোটেই গাতে ডাঙৰকৈ বুটা কৰা হৈছে আৰু লগতে হোৱাইট গুণাৰে মিনা কৰা হৈছে। এইখন থাকিব আপোনাৰ মেখেলাখন, মেখেলাখনতো ঠিক তেনেকৈয়ে কাম কৰা হৈছে। আৰু মেখেলাৰ লগতে আপোনাৰ ব্লাউজৰ পিচটো দিয়া হৈছে, এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতত এটা পাৰি দিয়া হৈছে।
এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 4500ত 4500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ কালাৰটো বহুতেই ধুনীয়া এইটো কাপোৰ আমি শ্বুটিঙো কৰাইছোঁ আপোনালোকে নিশ্চয় দেখিছে চাগে সিংগাৰ আপোনাৰ দীপশিখা বৰাই এই কাপোৰযোৰ পিন্ধিছে আপোনালোকে চাব পাৰিব আৰু এইখিনি থাকিব আপোনাৰ চাদৰৰ চাইড পাৰি এখন চাদৰ থাকিব আৰু এখন চাদৰ থাকিব আপোনাৰ আৰু যদিহে আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে তেতিয়াহ'লে যেনেকৈ আপোনাৰ চাদৰৰ চাইড পাৰি দহি আৰু আপোনাৰ মেখেলা এই গোটেই কামখিনি আমাৰ ইয়াতে কৰা হয় আৰু যেনেকৈ বিভিন্ন ধৰণৰ আপোনাৰ ডিজাইনাৰ ব্লাউজ লেহেংগা কুৰ্তি এই সকলোবোৰ আমাৰ চিলোৱা হয় আপোনালোকে অনলাইন মেজাৰমেণ্ট দি বা দোকানত আহি মেজাৰমেণ্ট দি আপোনালোকে অৰ্ডাৰ দিব পাৰে চিলোৱাব পাৰে আৰু এইটো নহয় যে আমাৰ দোকানৰ পৰা কিনা হ'লে ক্ৰয় কৰা হ'লে আমি চিলাবলৈ দিম চিলাই দিম আৰু আপোনালোকে যদি বাহিৰৰ পৰাও কিনে তেতিয়াহ'লেও আমাক অৰ্ডাৰ দিব পাৰে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 4500ত 4500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ আপোনাৰ পিংক কালাৰতে পিংক কালাৰ সূতাৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে চাদৰখন চাব পাৰে আৰু ভিডিঅ'টোৰ মাজতে এটা কথা জনাই দিওঁ আমাৰ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে গুৱাহাটী ক্লাব আমবাৰী আৰু ফেঞ্চি বজাৰ দুয়োটা আউটলেটে আপোনালোকে খোলা পাব ৰাতিপুৱা 10টাৰ পৰা গধূলি 8:30 বজালৈকে এখন থাকিব আপোনাৰ মেখেলাখন মেখেলাখনতো তেনেকৈ বুটা কৰা হৈছে এখন থাকিব মেখেলা আৰু লগত থাকিব ব্লাউজৰ পিচটো ব্লাউজৰ পিচৰ হাতত এটা পাৰি দিয়া হৈছে ডাঙৰকৈ এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 4500ত 4500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব ধন্যবাদ।